স্বাগতম জনাইছোঁ প্ৰাইম ডিবেট আৰু আৰম্ভ কৰিছোঁ আজিৰ অনুষ্ঠান বিষয় এক দেশ এক নিৰ্বাচন এই প্ৰস্তাৱত আজি কেন্দ্ৰীয় চৰকাৰৰ কেবিনেট মন্ত্ৰীসভাৰ বৈঠকে অনুমোদন জনাইছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ অধ্যক্ষতাত এই কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল আৰু ইয়াত যি প্ৰতিবেদন দিছিল প্ৰাক্তন ৰাষ্ট্ৰপতি ৰামনাথ কোবিন্দৰ নেতৃত্বত এই সমিতি এই সমিতিৰ যি প্ৰতিবেদন এই প্ৰতিবেদন চৰ্চা কৰে আৰু ইয়াত অনুমোদন জনায় এতিয়া কি হ'ব চৰ্চা হৈছিল এনেকৈ যে সমগ্ৰ দেশতে একেলগেই নিৰ্বাচন হ'ব আৰু নিৰ্বাচন একেলগে হ'ব ভাৰত চৰকাৰ গঠন কৰিবৰ কাৰণে কেন্দ্ৰীয় চৰকাৰ গঠন কৰিবৰ কাৰণে লোকসভাৰ নিৰ্বাচন তাৰ লগে লগে নিৰ্বাচন অনুষ্ঠিত হ'ব সকলো বিধানসভাৰ বিধানসভাৰ লগে লগে যিবোৰ আমাৰ স্বায়ত্বশাসিত পৰি বা স্বায়ত্তশাসিত অঞ্চল আছে সেই অঞ্চলসমূহতো য'ত ভোট নিৰ্বাচন অনুষ্ঠিত হয় তাৰো নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু তাৰ এশ দিনৰ পিছত সমগ্ৰ দেশত একেলগে সমগ্ৰ দেশৰ পঞ্চায়ত মিউনিচিপালিটি পৌৰ নিগমসমূহ আৰু তাৰ লগে লগে যিবোৰ ভিলেজ ডেভেলপমেণ্ট কাউঞ্চিলছ ষষ্ঠ অনুসূচিত এলেকাত আছে তাৰো একেলগে নিৰ্বাচন এশ দিনৰ ভিতৰত অনুষ্ঠিত হ'ব আন এটা গুৰুত্বপূৰ্ণ কথাটো হ'ল যে সমগ্ৰ দেশত একেবাৰতে এখনেই ভোটাৰ তালিকা আপডেট কৰা হ'ব বাৰে বাৰে এটা উপ নিৰ্বাচনৰ কাৰণে এখন এটা উপ নিৰ্বাচনৰ কাৰণে এখন এই ধৰণৰ ভোটাৰ তালিকা উন্নীত কৰি থকাৰ ব্যৱস্থা নহ'ব আন এটা কথাটো হ'ল যে যদি ক'ৰবাত চৰকাৰ ভংগ হয় তেনেহ'লে উপ নিৰ্বাচন হ'বনে নহয় ধৰি ল'লোঁ যে সকলো ৰাজ্যৰ নিৰ্বাচন হ'ল কোনোবা এখন ৰাজ্যত এখন চৰকাৰ ভাঙি থাকিল মাজতে এতিয়া চৰকাৰ ভাঙিলে যদি তাত উপ নিৰ্বাচন অনুষ্ঠিত কৰিবলগীয়া কথা হয় তেনেহ'লে এই যি বাকী থকা সময়খিনিৰ বাবেহে চৰকাৰখনে ক্ষমতা পাব অৰ্থাৎ পাঁচ বছৰ বুলি নাপায় মাজত অনুষ্ঠিত হ'লে আন এটা প্ৰশ্ন আছিল যে এই নিৰ্বাচন যদি অনুষ্ঠিত হয় যদি ওলমা সংসদ হয় তেনেহ'লে কি ব্যৱস্থা হ'ব ভাঙি দিব ৰাষ্ট্ৰপতি শাসন দিব ত্ৰিশংকু গঠন যদি কোনেও সংখ্যাগৰিষ্ঠতা নহয় সংখ্যাগৰিষ্ঠতা কোনেও নাপায় কোনেও চৰকাৰ গঠন কৰিবলৈ নাহে তেতিয়া কি অৱস্থাত হ'ব আগতে দেখিবলৈ পোৱা গৈছিল যে ৰাষ্ট্ৰপতি শাসন প্ৰৱৰ্তন কৰি কিছুদিনৰ বাবে ৰাখে আৰু তাৰপাছত ছাছপেণ্ডেড এনিমেশ্যন এই ব্যৱস্থাটোৰ টেকনিকেল টাৰ্ম তাৰ এটা আছে আৰু তাৰপাছত পুনৰ এবাৰ সুযোগ দিয়ে এনেধৰণে কেতিয়াবা ইটো দলৰ সিটো দলৰ বিধায়ক অনা নিয়া কৰি হ'লেও চৰকাৰ গঠন কৰাৰ ভাৰতত নজিৰ আছে এতিয়া যিটো প্ৰতিবেদন দিয়া হৈছে তেনেহ'লে এই প্ৰতিবেদনত কোৱা হৈছে যে এই এনেকুৱা ধৰণৰ ওলমা সদন হ'লে কোনেও যদি গঠন কৰিব নোৱাৰে তেনেহ'লে ইউনিটি গভমেণ্ট সৰ্বদলীয় গভমেণ্ট মিলিজুলি গভমেণ্ট মিলা মিছা গভমেণ্ট মানে এনেকুৱা ধৰি লওক যে কংগ্ৰেছৰো মন্ত্ৰী থাকিব বিজেপিৰো মন্ত্ৰী থাকিব কোনোবা এজন কংগ্ৰেছৰ মুখ্যমন্ত্ৰী হ'লে আনজন ইটো দলৰ উপ মুখ্যমন্ত্ৰী হ'ব বা এনেকুৱা ধৰণৰ এক চৰকাৰৰ পোষকতা কৰা হৈছে আৰু এটা প্ৰশ্ন সদায় সকলোৰে মনত উপস্থাপন হ'ব পাৰে যে এতিয়া দুহেজাৰ ছাব্বিছ চনত আমাৰ অসম চৰকাৰৰ কাৰ্যকাল শেষ হ'ব ছাব্বিছ চনৰ পাছত যে নিৰ্বাচন অনুষ্ঠিত হ'ব কি হ'ব তেওঁলোকক এক্সটেনশ্যন দিয়া হ'ব নেকি নিৰ্বাচন নকৰি তিনি বছৰৰ বাবে তিনি বছৰ ঊনত্ৰিছত একেলগে নিৰ্বাচনলৈ যাব কেয়াৰ টেকাৰ গভমেণ্ট দিয়া হ'ব নে কি হ'ব এই ব্যৱস্থাটো যিসকলৰ ঊনত্ৰিছ চনৰ আগ আগে আগে দুই তিনি বছৰ আগে আগে বা এবছৰৰ আগে আগে তেওঁলোকৰ কাৰ্যকাল শেষ হ'ব তাত এটা প্ৰস্তাৱ কৰা হৈছে যে তাত নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু অনুষ্ঠিত হ'ব ঊনত্ৰিছ চনলৈকে বাকী থকা কাৰ্যকালৰ কাৰণেহে অৰ্থাৎ পাঁচ বছৰতকৈ কম কাৰ্যকালৰ কাৰণে য'ত ৰাজ্যসভা কি ৰাজ্য চৰকাৰসমূহ অন্ত পৰিব তেওঁলোকৰ বাকী থকা কাৰ্যকালৰ কাৰণেহে হ'ব আৰু তেওঁ পূৰ্ণাংগ পাঁচ বছৰৰ কাৰণে নহয় আৰু ইয়াৰ বাবে অহা শীতকালীন অধিৱেশনত সংশোধনৰ শীতকালীন অধিৱেশন অক্টোবৰ মাহত অনুষ্ঠিত হয় সাধাৰণতে শেষৰ পৰা নৱেম্বৰ মাহ পৰ্যন্ত আৰু কেতিয়াবা ডিচেম্বৰৰ পৰাই গতিকে অহা অক্টোবৰ মাহত অনুষ্ঠিত হ'বলগীয়া শীতকালীন অধিৱেশনত ইয়াৰ এখন বিধেয়ক দাখিল কৰিব লোকসভা ৰাজ্যসভাত পাছ কৰাব আৰু তাৰপাছত ইয়াক আইনত পৰিণত কৰাব তাৰ প্ৰস্তুতি চলিছে এই কমিটিখনে যিকেইটা প্ৰতিবেদন দিলে তাৰ ভিতৰত কেইবাটাও চম চমক লগা কথা এতিয়া দুটা কথা স্পষ্ট হ'ল যে ছাব্বিছত অসমত নিৰ্বাচন অনুষ্ঠিত হ'লে পৰৱৰ্তী কাৰ্যকাল অৰ্থাৎ তিনিবছৰীয়া চৰকাৰৰ বাবে নিৰ্বাচন হ'ব পাঁচ বছৰ নাপাব যিয়ে নিজিকক ঊনত্ৰিছত সমগ্ৰ দেশৰ সৈতে একেলগে নিৰ্বাচন অনুষ্ঠিত কৰিব লাগিব আৰু বিষয়টো চৰ্চা কৰিম মোৰ সৈতে প্ৰাক্তন মন্ত্ৰী ডক্টৰ জয়নাথ শৰ্মা ডাঙৰীয়া আছে শৰ্মা ডাঙৰীয়াৰ বিস্তৰ মন্ত্ৰী হিচাপেও সংসদীয় পৰিক্ৰমা চম্ভালাৰ অভিজ্ঞতা হিচাপেও বিস্তৰ অভিজ্ঞতা আছে আমি কথা পাতিম মোৰ সৈতে দিলীপ শৰ্মা ডাঙৰীয়া আছে মুখপাত্ৰ ভাৰতীয় জনতা পাৰ্টীক স্বাগতম জনাইছোঁ আপোনাকো মোৰ সৈতে কংগ্ৰেছৰ প্ৰাক্তন বিধায়ক ৰাজু চাহু ডাঙৰীয়া আছে ৰাজু চাহু ডাঙৰীয়া আপোনাক স্বাগতম জনাইছোঁ মোৰ সৈতে বিধায়ক বি পি এফৰ দুৰ্গা দাস বড়োডাঙৰীয়া আছে দুৰ্গা দাস বড়ো ডাঙৰীয়াই স্বাগতম জনাইছোঁ আৰু চি পি আই এমৰ বিধায়ক মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়া আছে আপোনাকো স্বাগতম জনাইছোঁ বৰ গুৰুত্বপূৰ্ণ বিষয় মই প্ৰথমতে আহিব বিচাৰিছোঁ ডক্টৰ জয়নাথ শৰ্মা ডাঙৰীয়া ওচৰলৈ আজি পাছ হ'ল শীতকালীন অধিৱেশনত ইয়াৰ বিধেয়ক আহিব কথাটো হ'ল এনেকুৱা এইটো তেখেতসকলে যিকেইটা প্ৰিন্সিপালৰ কথা কৈছে বা নীতিৰ কথা কৈছে এইটো দেখাত মানে গ্ৰহণযোগ্য যেন দেখা গৈছে কিন্তু ইমপ্লিমেণ্টেশ্যন বা যেতিয়া ইয়াক ব্যৱহাৰ কৰিবলৈ যাব এইটো কিন্তু অলপমান মানে সহজ কথা আৰু কিছুমান বেলেগ বেলেগ নতুন সমস্যা দেখা দিব দেখিবলৈ বৰ সুন্দৰ হৈছে কিন্তু বাস্তৱিক বাস্তৱিক কথাটো এইটো সম্ভৱ নহয় যে মানে এতিয়া চৰকাৰে চৰকাৰ ক্ষমতাত আছে চৰকাৰে যি ইচ্ছা কৰে কৰিব পাৰিব কিন্তু একখন পাছ হোৱাৰ পিছত সেই একখন ইমপ্লিমেণ্ট কৰিবলৈ যাওঁতে কি কি সম্ভাব্য অসুবিধা হ'ব এইবোৰ এখেতৰ এই মেডিৰ আগত ৰাইজক অৱগত কৰিলে ভাল হ'ব এটা গুৰুত্বপূৰ্ণ বিষয় মানে যদি অৱগত নকৰে এতিয়া যিটো আপুনি প্ৰশ্ন উঠিছে যে ছাব্বিছত অসমত বিধানসভাৰ নিৰ্বাচন হ'ব লাগে কিন্তু এই এখন মতে ঊনত্ৰিছতহে হ'ব লাগিব নহয় এতিয়া ছাব্বিছতে হ'ব হ'ব কিন্তু এতিয়া ছাব্বিছত হ'লে তিনিবছৰ কাৰণে হ'ব ঠিক আছে তিনিবছৰ এটা মানে ৰিজনেবল টাইম কিন্তু যিবিলাকৰ কাৰণে এক বছৰ আছে তেওঁলোকৰ কাৰণে কি কৰিব তেতিয়া তেওঁলোকক কি কৰিব লাগিব তেওঁলোকক হয়তো কেয়াৰটেকাৰ চৰকাৰে চলাব দিব লাগিব এতিয়া দুটা একেখন কনষ্টিটিউচনৰ আণ্ডাৰত এখন ইলেক্টেড চৰকাৰৰ কি ক্ষমতা থাকিব আৰু কেয়াৰটেকাৰ একবছৰৰ কাৰণে যিখন হ'ব যিখন ৰাজ্যৰ কাৰণে বিধানসভাৰ নিৰ্বাচন এক বছৰ পিছত হ'ব তাত হয়তো কেয়াৰটেকাৰ গভমেণ্ট দিবলগীয়া হ'ব দিলে তেওঁলোকৰ যি ক্ষমতা আৰু অসমত যিখন নিৰ্বাচিত সৰ্বসাধাৰণ ৰাইজে নিৰ্বাচিত মানে পিপুল ৰিপ্ৰেজেণ্টেট একমতে যিখন বিধানসভা গঠন হ'ব তেওঁলোকৰ ক্ষমতা একে হ'বনে হ'বনে নহয় এতিয়া এনেকুৱা বহুত কথাই আহিব আৰু তাত্বিকভাৱে বহু শুদ্ধ কথা ব্যৱহাৰিকভাৱে কিমান শুদ্ধ হয় এইটো আমাৰ নিচিনা ডাঙৰ দেশ এখনত মানে উচিত নহ'ব কিন্তু মই ভাবোঁ যে এই বিষয়টো আজি দুবছৰ তিনি বছৰ আগৰ পৰা বিশেষকৈ বিজেপিৰ এজেণ্ডাৰ পৰা কথাটো কৈ থকা হৈছে গতিকে নিশ্চয় ইয়াত এটা ৰিচাৰ্চ বা গৱেষণামূলক কথা তেওঁলোকে আলোচনা কৰিছে আনিছে এতিয়া অসুবিধাবোৰ আৰু সুবিধাবোৰ কি কি হ'ব কি কি নহ'ব বিতংভাৱে চৰকাৰে জাননীযোগে ৰাইজক অৱগত কৰাৰ আগমুহূৰ্তত বা অৱগত নকৰাৰ আগতে আমি পোনপটীয়াকৈ কিবা এটা ভাল হ'ব বা বেয়া হ'ব এনেধৰণৰ বক্তব্য দিয়া অলপমান হয় মই মনোৰঞ্জন ডাঙৰীয়াই চলাইছোঁ তালুকদাৰ ডাঙৰীয়া আজি এই প্ৰতিবেদনখন ইণ্টাৰনেটৰ জৰিয়তে ৰাজহুৱা কৰা হৈছে যিখন প্ৰতিবেদন এই সমিতিয়ে দিছিলে আৰু সিদ্ধান্ত গ্ৰহণ কৰিছে ইয়াক লৈ বহু বিষয় উপস্থাপন হৈছে মূলতঃ চৰকাৰে এইটো কথা কৈছিল যে দেশত ছমাহৰ মূৰে মূৰে প্ৰায় ৰাজ্যসমূহৰ নিৰ্বাচন অনুষ্ঠিত হয় চাৰিখন পাঁচখন ৰাজ্যকে অনুষ্ঠিত হয় আৰু এই নিৰ্বাচনৰ ফলত এটা কথা হ'ল যে বৃহৎ পৰিমাণৰ ধন বাৰে বাৰে ব্যয় হয় আৰু আন এটা চৰকাৰে যুক্তি দিছিল যে ছমাহৰ মূৰে মূৰে নিৰ্বাচন হোৱাৰ কাৰণে চল্লিছ পঞ্চল্লিছ দিনকৈ মডেল ক'ড অফ কণ্ডাক্ট আদৰ্শ আচৰণবিধি বলবৎ হৈ থকাৰ কাৰণে নতুন নতুন আঁচনি ঘোষণা কৰিব নোৱাৰে ল'ব নোৱাৰে কাম আৰম্ভ কৰিব নোৱাৰে তাৰ বাবে উন্নয়ন বাধাগ্ৰস্ত হয় এই দুটা প্ৰধান যুক্তি আছিল এই সমগ্ৰ বিষয়টোৰ ওপৰত আপোনাৰ মতামত তালুকদাৰ ডাঙৰীয়া মোৰ মতামত হৈছে সাতষট্টি চনলৈকেতোতো আমাৰ একেলগে হৈছিলে বিধানসভা লোকসভা নিৰ্বাচন কিন্তু কথাটো হৈছে আজি সাতষট্টিৰ পিছত যিটো ৰাজনৈতিক অৱস্থা আমাৰ দেশখনত বিৰাজ কৰিছে এতিয়া ভাৰতীয় জনতা পাৰ্টীয়ে একেলগে নিৰ্বাচন পতাৰ কাৰণে তেওঁলোকে পূৰ্বতেও বিৰাট প্ৰচাৰ সংগঠিত কৰিছিল আৰু এইবাৰ তেওঁলোকে এটা প্ৰতিবেদন দিছে কিন্তু আজিৰ এই পৰিস্থিতিত মই নাভাবোঁ যে তেওঁলোকে একেলগে দুটা নিৰ্বাচন বিধানসভাৰ লোকসভা নিৰ্বাচন অনুষ্ঠিত কৰি সক্ষম হ'ব আৰু ইয়াৰ অসুবিধাও আছে কাৰণ এই যিটো ব্যৱস্থা কৰিব বিচাৰিছে এই ব্যৱস্থাৰ মাজেৰে ভাৰতীয় জনতা পাৰ্টীয়ে দেশত দুই দলীয় ব্যৱস্থা এটা দুই দলৰ হাতত বহুত পইচা পাতি আছে গোটেই সৰ্বভাৰতীয় লোকসভা বিধানসভা অংশগ্ৰহণ কৰাৰ মাজেদি তেওঁলোকে সুবিধাটো পাব আৰু ঠিক তেনেধৰণে গৈ গৈ দুই দলীয় এটা ব্যৱস্থা গণতান্ত্ৰিক ব্যৱস্থা এটা আমাৰ দেশতো তেওঁলোকে প্ৰয়োগ কৰিবলৈ চেষ্টা এটা চলাইছে তাত তেওঁলোকৰ ভিতৰুৱা এইটো উদ্দেশ্যটো আছে লোকসভাত ভাৰতীয় জনতা পাৰ্টীত দুই তৃতীয়াংশ সংখ্যাগৰিষ্ঠতা নাই তেওঁলোকৰ এককভাৱেও সংখ্যাগৰিষ্ঠতা নাই বিজেপিত এতিয়া কথাটো হৈছে এইখন আইন পাছ কৰাব লাগিলে নিশ্চিতভাৱে আমাৰ সংবিধান সংগঠন কৰিব লাগিব আৰু সংবিধান সংগঠন কৰিব লাগিলে দুই তৃতীয়াংশ সংখ্যাগৰিষ্ঠতা তেওঁলোকৰ প্ৰয়োজন হব আৰু দুই তৃতীয়াংশ সংখ্যাগৰিষ্ঠতা ভাৰতীয় জনতা পাৰ্টি সাব্যস্ত কৰিব নোৱাৰিব আৰু এই কথাটো সবাস্তৱ হৈয়ে থাকিব এইটোৱেই মোৰ এতিয়া সদ্যহতে মন পাছ নহব বুলি এটা ধাৰণা কৰিছে হয় গুৰুত্বপূৰ্ণ বিষয় এটা কংগ্ৰেছৰ বিধায়ক ৰাজু চাহু চাহু ডাঙৰীয়া প্ৰাক্তন বিধায়ক ৰাজু চাহু ডাঙৰীয়া চাহু ডাঙৰীয়া হয় হয় মানে যিটো তেওঁলোকে কেবিনেটৰ সিদ্ধান্তহে মাত্ৰ আৰু ভাৰতবৰ্ষখন হৈছে এটা গণতান্ত্ৰিক ৰাষ্ট্ৰ মই ভাবো যে গণতান্ত্ৰিক ৰাষ্ট্ৰত বিভিন্ন ভাৰতবৰ্ষত হাজাৰ হাজাৰ জাতি জনগোষ্ঠী আছে সেই জাতি জনগোষ্ঠী বিলাকৰ বিভিন্ন ৰাজনৈতিক দল বিলাক আছে সেইবিলাকক যদি মাতি লৈ ফালে এনেধৰণৰ সিদ্ধান্ত এটা ললেহেতেন আৰু বেছি ফলকৃতি হলহেতেন কিন্তু এই বিজেপি হিটলাৰী শাসন কাৰো কথা নুশুনাকে যিদৰে কাম কাজ বিলাক তেখেতসকলে কৰে আৰু এই কথাটো আমি দেখিছো যে বাৱন্ন চনৰ পৰা প্ৰায় প্ৰায় সত্তৰ বা সত্তৰ চনলৈকে এই কথাটো আছিলে এক দেশ এক নিৰ্বাচন এই কথাটো আছিলে কিন্তু বৰ্তমান সময়ত যি পৰিস্থিতি হৈছে সেই পৰিস্থিতিৰ ফলত আমি দেখিবলৈ পাইছো যে বিভিন্ন ৰাজ্যৰ বিভিন্ন সময় বিভিন্ন মানে কিবা বিধান সভাৰ সময় এৰ বিভিন্ন ৰকমৰ হৈছে বিভিন্ন নিৰ্বাচনৰ কথাবিলাক বিভিন্ন ৰকমৰ হৈছে ত' সেইবিলাকৰ কি হব এতিয়া এতিয়া তেওঁলোকে কেবিনেট সিদ্ধান্ত লৈছে আৰু এই কেবিনেট সিদ্ধান্তটো লোকসভাত আলোচনা হব মই ভাবো যে লোকসভাত আলোচনা হোৱাৰ আগতে বিভিন্ন ৰাজনৈতিক দলৰ লগত তেখেতে যদি কথা তেখেতসকলে যদি বিজেপিয়ে যদি কথা বতৰা বিলাক পাতি লৈ এটা সিদ্ধান্ত ললেহেতেন সেইটো এটা বেলেগ কথা হলেহেতেন ত' বিজেপি দলক আমি দেখিছো যে যোৱা লোকসভা নিৰ্বাচনৰ আগত কংগ্ৰেছ দলৰ একাউণ্টটো ফিক্স কৰি দিলে খেলিব নোৱাৰে মণিপুৰত বিভিন্ন শাসন দিয়া নাই কিন্তু কিন্তু আমি দেখিছো যে পশ্চিম বংগত বিৰোধী দলৰ চৰকাৰ আছে সেই বিৰোধী দলৰ চৰকাৰক ভাগিবৰ কাৰণে ৰাষ্ট্ৰপতি শাসন দিবৰ কাৰণে তেওঁলোকে আপ্ৰাণ চেষ্টা চলাই আছে গতিকে এইবিলাক কথা বহুত কথা আছে গতিকে অনাগত সময়বিলাকত মই ভাবো যে বিৰোধী দলৰ লগত আলোচনা কৰি এনেধৰণৰ সিদ্ধান্ত বিলাক যদি লয় তেতিয়াহ'লে ভাল হব আৰু একেদিনাই এই কথাটো কেতিয়া সম্ভৱ নহয় আপুনি কলে যে ঊনত্ৰিশ চন মানৰ পৰা হব কিন্তু এতিয়া ভাৰতবৰ্ষত যিবিলাক ৰাজনৈতিক দল আছে আৰ্থিকভাৱে যিকোনো ৰাজনৈতিক দল ইমান সবল নহয় এতিয়া কোনে মানিব নামানিব গতিকে সেইটো এটা চাবলগীয়া কথা গুৰুত্বপূৰ্ণ বিষয়ে কৈছে হয় মই দুৰ্গা দাস বৰ ডাঙৰীয়াৰ ওচৰলৈ আহিছোঁ আচলতে জয়নাথ শৰ্মা ডাঙৰীয়া আৰু দুৰ্গা দাস বৰদাঙৰীয়া দুয়োজন অসম গণ পৰিষদৰে পুৰণা এই দলটোৰে এটা সময়ত কেন্দ্ৰীয় আইন মন্ত্ৰী হৈছিল ডক্টৰ দীনেশ গোস্বামী আৰু ডক্টৰ দীনেশ গোস্বামীৰ এখন কমিটি আছিল এই কমিটীখনক দায়িত্ব দিয়া হৈছিল এই নিৰ্বাচনী সম্পৰ্কীয় সংস্কাৰ তাৰ প্ৰতিবেদন দিছিল আৰু তাত তেওঁলোকে এটা কথা কৈছিল যে দেশৰ পৰৱৰ্তী নিৰ্বাচনসমূহ যি ব্যয় হ'ব খৰচ পাতি হ'ব সেইবোৰ চৰকাৰে বহন কৰিব লাগে বিশ্বত কেইবাখনো দেশ আছে য'ত ইলেকশ্যন এক্সপেণ্ডিচাৰ পলিটিকেল পাৰ্টী ৰাজনৈতিক দলসমূহে নকৰে চৰকাৰৰ ৰাজকোষৰ পৰা চিকিৎসা দলসমূহে প্ৰতিদ্বন্দ্বিতাত নামে খৰচা খৰচ কৰে আৰু জয় পৰাজয় হয় গতিকে সি এটা সীমাত থাকে নিয়ন্ত্ৰণত থাকে আৰু ধনৰ অপব্যৱহাৰ নহয় ধন বল প্ৰয়োগ কৰি নিৰ্বাচন জিকিবলগীয়া ব্যৱস্থা এটাও নাথাকে এনেকুৱা বিষয় এটা আছিল যদিও সেইটো ধূলি লাগিল বহু বছৰ হ'ল কিন্তু এনেকুৱা বিষয় এটাও আছে যোগা দাস বড়ো ডাঙৰীয়া হয় হয় মই চাওক আমাৰ যিটো গণতান্ত্ৰিক যিটো ব্যৱস্থা সময়ে সময়ে সংবিধান সংশোধন হয় আৰু এইটো ষ্টেট চেণ্ট্ৰেল বা পাৰ্লিয়ামেণ্ট বা ষ্টেটৰ নিৰ্বাচন একেলগে হোৱা কথাটো কৈছে যদিও ঊনৈশশ সাতষট্টি চনৰ পৰাই তেনেকুৱা ধৰণৰ খামখিয়ালি আৰম্ভ হ'ল অকা পিছাকে হোৱা দেৱগড়াৰ ভাঙিবলগীয়া হল তাৰ লগে লগে আন এগৰাকী কাৰ্য চিন্তু যদি তেওঁ এবছৰ কেছে নাথাকিল তেতিয়াও এটা কেইবালানো ৰাজ্যৰ লগত চেণ্ট্ৰেল গভমেণ্টৰ যি পাৰ্লিয়ামেণ্ট ইলেকশ্যন সেইটো যিসকল এম পি ইলে তেওঁলোকে বহুত কম খৰচত খেলিব পাৰিছে মই এটা কথা কব বিচাৰিছো এই ক্ষেত্ৰত আপুনি কথাটো আৰম্ভণিতে উল্লেখ কৰিছে যে দুই হাজাৰ ঊনত্ৰিশত যদি এইটো ইমপ্লিমেণ্ট হয় তেতিয়াহ'লে অসমত দুহেজাৰ হয় তিনি বছৰৰ কাৰণে জনেশা ডাঙৰীয়াৰ ক্লজ বাই ক্লজ এইবিলাকৰ ওপৰত আলোচনা হোৱা উচিত মই ভাবোঁ যে শীতকালীন অধিৱেশনত তেওঁলোকে যিটো আহিম বুলি ভাবিছে মই ভাবোঁ ইমান কম দিনৰ ভিতৰত শীতকালীন অধিৱেশনত তেওঁলোকে এইটো ক্লিয়াৰ কৰি লৈ আহিব পাৰিব ইয়াত

আপোনালোকে জানে কেইদিনমান আগতে পাৰ্লামেণ্ট ইলে চাবলগীয়া যাৰ কাৰণে আমি ভাল কৰিবলৈ গৈ যাতে অধিক বেয়া নহয় বেয়া নহয় ঠিকেই অত্যন্ত গুৰুত্বপূৰ্ণ কথা কৈছে ভাল কৰিবলৈ গৈ যাতে বেয়া নহয় তেনেকুৱা আমাৰ দেশত বহুবাৰ হৈছে মই আপোনাৰ ওচৰলৈ আহিম আকৌ এবাৰ দিলীপ শৰ্মা ডাঙৰীয়া ইতিমধ্যে আজি যি কেবিনেটে যিটো এপ্ৰুভ কৰিলে ওৱান নেশ্যন ওৱান ইলেকশ্যন আটাইতকৈ গুৰুত্বপূৰ্ণ সিদ্ধান্ত আমাৰ দেশৰ কাৰণে আৰু এই গোটেই সিদ্ধান্তক আমি আদৰণি জনাইছোঁ এটা সুন্দৰ সিদ্ধান্ত যি সিদ্ধান্তৰ জৰিয়তে আমাৰ দেশৰ গণতান্ত্ৰিক ব্যৱস্থাত আমি আৰু অধিক শক্তিশালী কৰিব পাৰিম আৰু গোটেই দেশখনৰ ইউনিটিটো আৰু অধিক শক্তিশালী হৈ থাকিব এই গোটেই ব্যৱস্থাটোৰ জৰিয়তে মই প্ৰথমতে কথা এটা কৈ লৈছোঁ যে যেতিয়া দুহেজাৰ তেইছ চনৰ ছেপ্টেম্বৰৰ দুই তাৰিখে এই কমিটিখন ফৰ্মেশ্যন কৰা হৈছিল ৰামনাথ কোবিন্দ নাঙৰীয়া নেতৃত্বত তাৰপিছত এই কমিটিখনে বিভিন্ন ষ্টেক হোল্ডাৰ বিভিন্ন ষ্টেক হোল্ডাৰ কথা পাতিছিল বিভিন্ন ৰাজনৈতিক দল বিভিন্ন সংগঠন কথা পাতি আজি ইতিমধ্যে প্ৰতিবেদনটো দাখিল কৰিছে আৰু এটা যদি আপুনি মন কৰে এই গোটেই বিষয়টো ইতিমধ্যে কৈছে আমাৰ দুগৰাকীমান সন্মানীয় বিধায়কে কৈছে যে ঊনৈছশ সাতষষ্ঠি চনলৈকে এনেকুৱা এটা ব্যৱস্থা দেশখনত আছিলে যেতিয়া আমাৰ দেশৰ সংবিধান যে যেতিয়া সংবিধান প্ৰণেতাসকলেও যদিও স্পষ্টকৈ সেই কথাটো উল্লেখ কৰা নাছিল তেওঁলোকৰ হয়তো এটা ধাৰণা আছিল যে দেশখনৰ সাধাৰণ নিৰ্বাচন লোকসভা নিৰ্বাচন বা ৰাজ্যসমূহৰ বিধানসভা নিৰ্বাচন একেলগে অনুষ্ঠিত হৈ যাব যদিওতো তাত স্পষ্টকৈ লিখা নাছিল কিন্তু ধাৰণাটো সেইটোৱেই আছিল যাৰ ফলত ঊনৈছশ সাতত ছিক্সটি চেভেন নাইণ্টিন ছিক্সটি চেভেনলৈকে সাতষষ্ঠি চনলৈকে এই নিৰ্বাচনবোৰ একেলগে হৈছিল গতিকে এই গোটেই কথাটো প্ৰমাণ কৰিছে যে আমাৰ দেশত এনেকুৱা এটা ব্যৱস্থা অসম্ভৱ নহয় ইতিমধ্যে প্ৰমাণ হৈ গৈছে যদি প্ৰমাণ নহ'লহেঁতেন সেইটো এটা বেলেগ মেটাৰ আছিল কি ঊনৈছশ একাৱন্ন চনৰ পৰা প্ৰথম নিৰ্বাচনৰ পৰা সাতচল্লিছ চনলৈকে এনেকুৱা এটা ব্যৱস্থাৰ জৰিয়তে গোটেই দেশত নিৰ্বাচন হৈছিল মই আপোনাক ইয়াতে পৰাগমণি আৰ এটা কথা কওঁ যে আনকি নাইণ্টিন নাইণ্টি নাইনতো ল কমিশ্যনেও এটা ৰিপৰ্ট দিছিল এই সম্পৰ্কে ল কমিশ্যনে কৈছিল তেওঁলোকৰ এশ সত্তৰ নম্বৰ ৰিপ'ৰ্টত কৈছিল যে দেশখনত এটা এনেকুৱা এটা ইউনিফিকেশ্যন লাগে দেশখনত এনেকুৱা এটা ব্যৱস্থা গ্ৰহণ কৰিব পাৰে নেকি গতিকে স্বাভাৱিকতে এই বিষয়টো আজি হঠাতে অহা বিষয় নহয় বিভিন্ন সময়ত বিভিন্ন এক্সপাৰ্টসকলৰ বা বিভিন্ন ব্যক্তি বিভিন্ন দল সংগঠনে এই কথাবিলাক আলোচনা কৰিছে কাৰণ স্পে উল্লেখ যে দেশখনৰ অৰ্থনৈতিক আৰু অধিক আগবঢ়াই দিবলৈ হলে কাৰণ হয় ইতিমধ্যে আপুনি কৈছে কথাখিনি বা যাত যিখিনি কথা আহিছে যে আজি নিৰ্বাচন এটা অনুষ্ঠিত হ'বলৈ যোৱাৰ লগে লগে আজি যিমান সময় নষ্ট হয় প্ৰকল্প নষ্ট হৈ হয় আজি ক'ড অফ কণ্ডাক্ট লাগি যায় তিনিমাহ আগৰ পৰা সেই প্ৰতিখন ৰাজ্যত তেনেকুৱা এটা ছেপাৰেট ছেপাৰেট ব্যৱস্থা হয় কেন্দ্ৰত চৰকাৰ থকাৰ পিছতো সেইখন ৰাজ্যত উন্নয়নমূলক কাম কোনো কাম কৰিব নোৱাৰা হৈ যায় অথচ কেন্দ্ৰীয় চৰকাৰখন থাকি যায় কিন্তু সেই পাৰ্টিকুলাৰ ৰাজ্য চৰকাৰখনত কোনো কাম কৰিব নোৱাৰে কেন্দ্ৰীয় চৰকাৰে একেলগে হৈ আজি এইবাৰ যেনিবা উৰিষ্যাত বিজেপি দলে তাত হেৰি কৰিছে বিধানসভাত জিকিছে লোকসভাৰ লগত আগৰ নিৰ্বাচনবোৰত কিন্তু তাত তেওঁলোকে উৰিষ্যাৰ জনসাধাৰণে কেন্দ্ৰত যদি বিজেপি ভোট দিছে ৰাজ্যত কিন্তু তেওঁলোকে বেলেগ গঠন কৰিছে গতিকে আমাৰ এইবাৰো লোকসভা নিৰ্বাচনৰ লগত মই পলাক্ম এইখিনি কৈছো আমাৰ দুগৰাকী ইমান সন্মানীয় বিধায়কে কৈছে মই সমালোচনা কৰিবলৈ একচুৱেলি বিচৰা নাই কিন্তু এই কিছুমান ধাৰণা কিন্তু অমূলক এই যে পদকে মানে চৰকাৰখনৰ চৌড়তান্ত্ৰিক নীতি অমুক তমুক আৰু এটা মই কথা কওঁ আপোনাক এই ক্ষেত্ৰত কি জানে মানে ৰাষ্ট্ৰপতি শাসন দিয়াৰ প্ৰৱণতা কিন্তু কমি যাব যিটো কংগ্ৰেছে নব্বৈবাৰ দিলে কংগ্ৰেছে আজি কংগ্ৰেছে গণতন্ত্ৰৰ কথা ক'লে ভাল নালাগে মোৰ নিজৰো ভাল নালাগে কংগ্ৰেছক ক'ব কাৰণে এইবিলাক তেওঁলোকে এইবিলাক নোখোৱাই কংগ্ৰেছৰ মুখত শোভা নাপায় গণতান্ত্ৰিক কথাবোৰ সেইকাৰণে কংগ্ৰেছ দিল্লীত থকাৰ সময়ত নব্বৈবাৰ এইখন দেশৰ সংবিধানৰ তেওঁলোকে অৱমাননা কৰি তেওঁ ৰাষ্ট্ৰপতিৰ শাসন জাৰি কৰিছিল নব্বৈবাৰ বিভিন্ন ৰাজ্যত এতিয়া এই যিটো চিষ্টেম হৈ যাব এই পদ্ধতিৰ জৰিয়তে ৰাষ্ট্ৰপতি শাসনৰ গুৰুত্ব কমি যাব সেইকাৰণে কেন্দ্ৰত চৰকাৰ চৰকাৰখন বা নিৰ্বাচন আয়োগৰ দায়বদ্ধ থাকিব যে সেই যদি ৰাষ্ট্ৰপতি শাসন দিয়া হয় সেইখন ৰাজ্যত নতুনকৈ নিৰ্বাচন কৰিবলগীয়া হ'ব সেই পৰিৱেশটোৰ পৰা যাতে আঁতৰত থাকিব পৰা যায় সেইকাৰণে মই কৈছোঁ যে বিভিন্ন এডভান্টেজ আছে সুবিধা বহুত আছে ৰাইজৰ ভাল হ'ব উন্নয়নমূলক কাম আগবঢ়াই নিব পৰা যাব আৰু আমাৰ দেশৰ গণতান্ত্ৰিক কাঠামোৰ লগতে দেশৰ যিটো ইউনিটি আমাৰ ইউনিটি অত্যন্ত শক্তিশালী হ'ব এই কথাটো মই কৈছোঁ কথাটো হ'ল এইটো আমাৰ তালুকদাৰ যে কনষ্টিটিউচনেল এমেণ্ডমেণ্টৰ প্ৰয়োজন হ'ব মই যিখিনি এতিয়ালৈকে পঢ়িছোঁ আপুনি কোৱাৰ পিছত নহয় এমেণ্ডমেণ্ট এইটো পোন প্ৰথমে এইখন তেখেতসকলৰ চিম্পুল মেজৰিটি হ'লেও গুচি যাব পাৰিব কিন্তু কনষ্টিটিউচনত যিটো আছে তিনিশ চৌবিছৰ পৰা তিনিশ ঊনৈছ নম্বৰ যিটো আৰ্টিকলত মানে ইণ্ডিয়াত ইলেকশ্যনটো কেনেকৈ হ'ব তাৰ গোটেই বৰ্ণতাৰ কথা আছে যিখন এমেণ্ডমেণ্ট আনিব খুজিছে পিপুল ৰিপ্ৰেজেণ্টেটিভ এক্টক লগত লৈ এইখনত সেই চৌবিছ আৰ্টিকল থ্ৰী টুৱেণ্টি ফ'ৰৰ পৰা টু থ্ৰী টুৱেণ্টি নাইনলৈ ইয়াতে কিন্তু তেওঁলোকে হাত দিয়া নাই যেন পাইছোঁ মই ডিটেইলছটো অসম <ed> এই ইটো নিৰ্বাচনত ভোটাৰ তালিকা সিটো নিৰ্বাচনত ভোটাৰ তালিকা ইটো কাম সিটো কাম এইবোৰ কৰোঁতে টাইম টেকিং আৰু এটা মানে কষ্টদায়ক কথা হয় আৰু বিশেষকৈ শিক্ষক আৰু মণ্ডলসকলক কামত যেতিয়া লগাব তেখেতসকলৰ মানে প্ৰাইমাৰী যিবিলাক ডিউটি সেইবিলাকতো এফেক্ট প্লাডিফ থাকে কথাটো হৈছে এইটো যে এমেণ্ডমেণ্ট অনাৰ পিছত এখেতসকলে ইমপ্লিমেণ্টিং ব্যৱস্থাটো কেনেকৈ কৰিব এই কৰা কথাবোৰ সময়ত অপজিশ্যনেই হওক বা গোটেইসকলকে মানে বিশ্বাসত লৈ কিন্তু এটা সিদ্ধান্তত যদি যায় তেতিয়া এই এপ্ৰ'চটো ফলৱতী হ'ব কথাটোতো ঊনৈছ মানে যোৱা ঊনৈছ চন বিছ চনত মানে ইয়াৰ আগৰবাৰ প্ৰধানমন্ত্ৰী মোদীৰ নেতৃত্বত চৰকাৰ গঠন হোৱাৰ পৰা ওলাই আছিল ক'ভিড আৰু এই পৰিস্থিতিক লৈ হয়তো পিছুৱাই গ'ল এনেই এটা ধাৰণা হোৱা হৈছিল সেইটো সময়ত আনকি এনেকুৱা কথা এটা বিজেপিৰ পৰাই ভিতৰুৱাকৈ এটা যোগাযোগো কৰি চোৱা হৈছিল যে একেবাৰতে গোটেইখিনি নহয় চৌবিছ চনতে অন্ততঃ বিজেপি শাসিত চা চৰকাৰকেইখনে পদত্যাগ কৰি একেলগে নিৰ্বাচন কৰিব পাৰে নেকি বিবেচনা কৰিছিল কিন্তু ক'ভিড আহি আহিল ইত্যাদি কাৰণত সেইটো সম্ভৱ নহ'ল প্ৰথমতে কৈছে যে আধামান চৌবিছতে কৰি বাকী আধামান ঊনত্ৰিছতে কৰি এক্সটেনশ্যন দিলে বিতৰ্ক নহ'ব নেকি এনেকুৱা ধৰণৰ এটা ফৰ্মুলাও লৈছিল সম্ভৱ নহ'ল কিন্তু এতিয়া এটা কথা ঠিক আছে যে খৰচ হয়তো কমিব কিন্তু তালুকদাৰ ডাঙৰীয়াই এইটো বিষয়ে কৈছে যে খৰচ কমিব কিন্তু পলিটিকেল ৰাজনৈতিক দলসমূহৰ কাৰণে একে সময়তে ভাৰতবৰ্ষত এটা দুটা নিৰ্বাচনৰ কাৰণে পইচা খৰচ কৰা সৰু পাৰ্টিবোৰৰ সিমান পইচা নাথাকিব আৰু তাৰ এমাহৰ পাছতেই পঞ্চায়ত নিৰ্বাচন এশ দিনৰ ভিতৰত পঞ্চায়ত নিৰ্বাচনটো পাতিব লাগিব নহয় কিন্তু এটা কথা হৈছে যদি পাৰ্টিবিলাকৰ কাৰণে সুবিধাজনকহে হ'ব আমাৰ দুৰ্গাদজ বড়োৱে এটা কথা কৈছে নহয় যেতিয়া আমাৰ এইটি ফাইভত ইলেকশ্যন হৈছিল ইলেকশ্যন একেলগে হৈছিল গতিকে আমাৰ মঙ্গলদৈৰ পৰা যিজন এম পি তেওঁ মাত্ৰ এহেজাৰ টকা খৰচ কৰিছে এই যিটো মানে আমাৰ দুই দিব পাৰে ইয়াৰ আজিৰ দিনটোত কেবিনেটৰ কথাটো পাছ হৈছে কেবিনেটত পাছ হোৱাৰ পিছত মূল বিষয়টো আহিব মানে কিন্তু পাৰ্লিয়ামেণ্টত অহাৰ আগত আমাৰ পাব্লিকৰ অপিনিয়ন ল'বলৈ নলয় যদি পাব্লিকৰ কিবা কাৰণত অপিনিয়ন পাইছা হয় আমাৰ দেশতো বিধেয়ক এখন আনিবৰ কাৰণে আচলতে পাৰ্লিয়ামেণ্টত যিহেতু জনতাৰে প্ৰতিনিধি আছে দফাই দফাই আলোচনা কৰিব লাগিব দৰকাৰ হ'লে চিলেক্ট কমিটিত দিয়ক কমিটিত আকৌ পাব্লিক হিয়াৰিং ল'ব পাৰে কমিটিয়ে সেই কমিটিৰ পৰা পাব্লিক হিয়াৰিঙো ল'ব পাৰিব আৰু যিহেতু এটা কথা কৈছে যে স্পষ্ট দুই তৃতীয়াংশ জনাদেশ নাই গতিকে যদি বিৰোধীয়ে যদি শক্তিশালীভাৱে চিলেক্ট কমিটিত পঠাব পাৰে চিলেক্ট কমিটিয়ে যদি বোলে জইণ্ট পাৰ্লিয়ামেণ্টেৰী কমিটি এখন গঠন কৰি লয় বোলে সমগ্ৰ দেশজুৰি যদি তেওঁলোকে মতামত লয় সেইবোৰো টেষ্ট কৰি চাব পৰা যায় মই ভিতৰুৱা কথা এটা কওঁ পাৰ্লিয়ামেণ্টতো চিলেক্ট কমিটি বিধানসভাতো চিলেক্ট কমিটি এইবিলাক সদায় ৰুলিং পাৰ্টীৰ সংখ্যাটো বেছি বেছি থাকে গতিকে গ'লে সুবিধাজনক কথাটো হয় পাব্লিক হিয়াৰিং এটা ল'ব পাৰোঁ দিল্লী আমাৰতো এতিয়া চি এ এখন চিলেক্ট কমিটিত গৈ জে পি চি জইণ্ট পাৰ্লামেণ্টেৰী কমিটি হৈ গ'ল তাৰপাছতোতো চি এ পাছ হৈ গ'ল নহয় ইমান বিৰোধিতাৰ পাছত বিজেপিয়ে তলে তলে আন সৰু সুৰা কিছু দলৰ পৰা কৰি যেনে তেনে মেজৰিটিৰ ব্যৱস্থা এটা কৰি ৰাখিছে আৰু বিজেপিৰ কাৰণে এটা সুবিধা হৈছে বহুদিন ধৰি ৰাজ্যসভাত বিজেপিৰ মেজৰিটি নাছিল আচলতে নাছিলেই চৰকাৰ গঠন কৰাৰ পৰা এই যোৱা মাহত ৰাজ্যসভাৰ ফলাফল ওলোৱাৰ পাছত ভাৰতীয় জনতা পাৰ্টী ৰাজ্যসভাত মেজৰিটি হৈছে আগতেতো আটাইতকৈ বিপদ আছিল ৰাজ্যসভা ৰাজ্যসভাত মেজৰ নাছিলেই উচ্চ সদনতো পাছ হ'ব লাগে সেইটো এটা বিপদ তালুকদাৰ ডাঙৰীয়া যিটো পাৰ্লামেণ্ট আৰু এচেম্বলিৰ একেলগে নিৰ্বাচন কৰিলোঁ আমি কেলেই পৰা নাই নৰাৰ কাৰণটো হৈছে সাতষট্টি চনত এককভাৱে জয়লাভ কৰা কংগ্ৰেছ দলে আঠখন ৰাজ্যত যেতিয়া পৰাজিত হ'ল আঠখন ৰাজ্যত পৰাজিত হোৱাৰ পিছত ভাৰতবৰ্ষৰ ৰাজনীতিত এটা বেলেগ ধৰণৰ ধাৰা আহি গ'ল বিভিন্ন ৰাজ্যৰ সমস্যাত সমস্যা লৈ পেলাই চৰকাৰবিলাক কণ্টিনিউ কৰে ক'ৰবাত নকৰে চৰকাৰ ভাঙে আকৌ নিৰ্বাচন হয় তেনেকৈ গোটেই কাৰোবাৰটো আমাৰ দেশলৈকে আহিছে সাতচট্টিলৈকে সেই পৰিস্থিতিত আছিল কংগ্ৰেছে এককভাৱে শক্তিশালী ৰূপে নিৰ্বাচনত জয়লাভ কৰিছিল ঠিকেই চলি আছিল এতিয়া কথাটো যে ভাৰতীয় জনতা পাৰ্টীয়ে আজি যিটো কৰিব বিচাৰিছে এতিয়া আমাৰ দৰে এখন বিশাল দেশ যিখন যুক্তৰাষ্ট্ৰীয় এখন দেশ এখন দেশত আৰু লোকসভা এই সময়ত যেতিয়া সাংঘাটিকভাৱে ৰাজনৈতিক বিৰোধ বা আইডেণ্টিটি পলিটিক্সত দল গঠন হৈছে এনেকুৱা এটা পৰিস্থিতিৰ মাজত এই ধৰণে এটা দুটা দলৰ এটা পৰ্যায়লৈকে দুটা দলৰ নিৰ্বাচনৰ পৰ্যায়লৈকে নিয়াৰ এটা প্ৰচেষ্টা ইয়াত গোপনে আছে আৰু সেইটোতে আমাৰ বিৰোধিতা আছে কাৰণ এতিয়া ৰাজ্য দেশখন ডাঙৰ বিভিন্ন দল আছে আৰু এইটো বহুদলীয় গণতান্ত্ৰিক ব্যৱস্থা নিৰ্বাচনৰ জৰিয়তে নিশ্চিতভাৱে ক্ষতিগ্ৰস্ত হ'ব বুলি আমি অনুভৱ কৰো আৰু কথাটো হৈছে খৰচ তৰচৰ প্ৰশ্ন আছে নিশ্চিতভাৱে সেইবিলাক খৰচ কমাব পৰা যায় কিন্তু যিটো দাবী কৰা হৈছে যে ৰাজনৈতিক দলৰ ইলেকশ্যনৰ খৰচটো নিৰ্বাচন কমিশনে বহন কৰক এই দাবীটোত তেওঁলোকে কিয় গুৰুত্ব দিয়া নাই তেওঁলোকে এতিয়া একেলগে দুটা নিৰ্বাচন পতাৰ কথা কৈছে যিটো পূৰ্বতেও এই দাবীটো উত্থাপন হৈছে আমিও সেই দাবীটো উত্থাপন কৰি আছোঁ যে আজি নিৰ্বাচন কমিশনে নিৰ্বাচনৰ সকলো খৰচ নিজে বহন কৰক তেতিয়া ৰাজনৈতিক দলবিলাকৰ খৰচ কমিব আৰু পইচাৰ যিটো অপব্যৱহাৰ সেই অপব্যৱহাৰটো নিশ্চিতভাৱে কমি যাব আৰু সেইটো কৰিলেই হয় তাৰ ৰিফৰ্ম বহুত কৰিব লগা আছে নিৰ্বাচনত আজি যিটো অৱস্থা দাঁৱৰাই আজি নিৰ্বাচন কমিশনক কেন্দ্ৰীয় চৰকাৰে বা তেওঁ শাসনত থকা দলে যি ধৰণে ব্যৱহাৰ কৰিছে একেবাৰে গণতান্ত্ৰিক ব্যৱস্থাটোক একেবাৰে থ্ৰেট কৰিছে তেওঁলোকক ব্যৱহাৰ কৰি পেলাই এইটো আৰু বাঢ়িব এই ধৰণৰ নিৰ্বাচনৰ জৰিয়তে এতিয়া নিৰ্বাচন কমিশ্যন কেন্দ্ৰীয় চৰকাৰৰ হাতৰ পুতুলাত পৰিণত হ'ব তাৰ সুবিধাটো এই বৃহৎ দলে ল'ব বৃহৎ দলে আৰু এই ধৰণে এতিয়া বিভিন্ন বিভিন্ন এই ধৰণৰ ব্যৱস্থা নাথাকাৰ মাজতো আজি বৃহৎ দলে কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয় দলে যি শাসনত আছে তেওঁলোকে নিৰ্বাচন কমিশ্যনক উন্নত ব্যৱহাৰ কৰিছে নিৰ্বাচনটোক মোটামুটি প্ৰশাসনলৈকে লৈ গৈছে আৰু যদি এই ধৰণৰ ব্যৱস্থা হয় তাৰ জৰিয়তে আজি আমাৰ দেশত দুটা দলৰ নিৰ্বাচনী ব্যৱস্থালৈকে যোৱাৰ এটা প্ৰক্ৰিয়া আৰম্ভ হ'ব হয় মই ৰাজু চাহৰীয়া চলাই আছো চাহ ডাঙৰীয়া মানে ভাৰতবৰ্ষ এনেকুৱা এখন ৰাষ্ট্ৰ যত নেকি খ খ ৰাজনৈতিক দল আছে আৰু এই আঞ্চলিক দল আছে ৰাষ্ট্ৰীয় দল আছে বিভিন্ন ৰকমৰ দল বিলাক ভাৰতবৰ্ষত আছে গতিকে মই ভাবো যে বিজেপি দলে বিজেপি দলৰ চৰকাৰ আছে তেওঁলোকে সকলো দলকে মাতক সকলো দলকে মাতি এটা সৰ্বমত সিদ্ধান্তত এটা উপনীত হওক এইটো আমেৰিকা নহয় আমেৰিকাত যেনেকে এটা দুটা পাৰ্টি আছে সেই দুটা পাৰ্টিয়ে মাত্ৰ আমেৰিকাত আছে কিন্তু ভাৰতবৰ্ষৰ ক্ষেত্ৰত কিন্তু সম্পূৰ্ণ ওলটা ভাৰতবৰ্ষত মানে খ খ দল আছে সকলোকে মাতি সহমত উপনীত হলে নিশ্চয় এটা ভাল সিদ্ধান্তত আমি উপনীত হব পাৰিম মই আগতে কলো

আপোনালোকে বস্তুটো এটা প্ৰচাৰ চলাবলৈ চেষ্টা কৰি আছে মোৰ বোধেৰে মোৰ বোধেৰে পশ্চিমবংগত ৰাষ্ট্ৰপতি শাসন দিবলৈ চেষ্টা কৰি থকা নাই আপুনি আপুনি ৰাজনৈতিক এটা ভুল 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 আপুনি পশ্চিমবংগত ৰাজ চৰকাৰ ভাঙিবলৈ চেষ্টা কৰি থকা নাই নতুনকে ফৰ্মেশ্যন হোৱা গভমেণ্ট অকণমান মানে যুক্তিবাদী কথা কেইটা ক'লে ভাল মণিপুৰতো আপুনি কওক পশ্চিমবংগ চৰকাৰে ভাঙি দিব নোৱাৰে কোনো কাৰণে পশ্চিমবংগ চৰকাৰ

পঁচিছ চনত নিৰ্বাচন অনুষ্ঠিত হ'ব অৰ্থাৎ ত্ৰিছ চনত শেষ হ'বলগীয়া চৰকাৰখনৰ নিৰ্বাচন এই পিছৰতো বাদ দিয়ক আগৰতো অনুষ্ঠিত হোৱাই নাই এটা অনুষ্ঠিত হয় আপুনি তিনি নম্বৰ নিৰ্বাচনতো কথা কৈ আছে এতিয়া যিখন চৰকাৰ চলি আছে ত্ৰিছত হ'বলৈ হ'লে পঁচিছত আহক চাৰে এবছৰ কাল যাওকচোন বাৰু পঁচিছৰ আগত যদি আইনখন আহে পঁচিছৰ আগত যদি আইনখন পাছ কৰি ল'ব নোৱাৰে তেতিয়াতো পাঁচ বছৰৰ কাৰণে নহ'বও পাৰে পঁচিছত যেতিয়া তেতিয়া পূৰ্ণ পাঁচ বছৰৰ কাৰণে যাব

সেইটোহে কথা আমাৰ দেশত এতিয়া আইন যদি সংশোধন কৰিবলৈ এটা নাম্বাৰ দ্বিতীয় মানে দুই তৃতীয়াংশ বা অৰ্ধেক কোৱা হৈছে যদি আধা হ'লেই হয় পাছ কৰি যায় তেতিয়াহ'লে যাব নোৱাৰিলে আপোনালোকৰ ব্যৰ্থতা আপোনালোক সেইটোত সাজু হ'ব লাগিব কিন্তু যদি ভাবিছে যে এইখনৰ বিৰোধ কৰোঁ তেনেহ'লে আপোনালোকে এপচলিট মেজৰিটি মানে কেনেকৈ নোপোৱাৰ ব্যৱস্থা কৰিব লাগে সেইটো কৰিব পাৰিব লাগিব না সেই কথাটোতো আমি কৰিম সেই কথাটো নিশ্চয় কৰিম আৰু সকলোৰে সুবিধাৰ্থে সকলো বিৰোধী ৰাজনৈতিক দলৰ সহমতত যদি হয় তেতিয়া হলে মই মানে সেই কথাটোয়ে মই কৈছো কিন্তু বৰ্তমান পৰ্যন্ত যিদৰে আমি দেখিছো ই ডিৰ কথাটো দেখিছো চি বি আইৰ কথাটো দেখিছো অন্যান্য এজেঞ্চিৰ কথাটো দেখিছো যি হৈ আছে মোৰ মনে ধৰা নাই যে এইবিলাক হব আপোনালোকে পাছ কৰাব নোৱাৰিব নে পাৰিব সেইটো এটা আপোনালোকে কিন্তু যদি কৰিব বিচাৰিছে ডাঙৰীয়া একফালৰ পৰা গুচি বেয়া পোৱা নাই মই কিন্তু মই এটা কথা কব বিচাৰিছো এই যে একেলগে নিৰ্বাচন হোৱাটো মই কিন্তু পক্ষপাতি এইকাৰণে মই পক্ষপাতি একেলগে নিৰ্বাচন হোৱা ইয়াত এই যে তেওঁলোকে একেলগে নিৰ্বাচনটো পাতিলে কোনোবা ৰাজনৈতিক দলৰ এডভান্তেজ কোনোবা ৰাজনৈতিক দলৰ দলবিলাক হৈ যাব আৰু নেশ্যনেলটিকেল পাৰ্টীয়ে ৰাজনৈতিক দল কৰাৰ কাৰণে এটা তেওঁলোকে সুবিধা বৃদ্ধি পাব মই এনেকুৱা কথাবিলাক আচলতে কিয় আহিছে মই বুজি পোৱা নাই কাৰণ আমি এনেকুৱা ধৰণৰ নিৰ্বাচন ফেচ কৰি আহিছো আৰু এই নিৰ্বাচন ফেচ কৰি অহাৰ ফলত আমার কিন্তু বেয়া টাকা আছে বরঞ্চ আমি ব্যক্তিগত ভাবে প্রত্যেকটা রাজনৈতিক দলে যেত নির্বাচন কলে এমপির অন্য ইলেকশন বিলাকাল এনে চিন্তা একটা রাজনৈতিক দলে যেন পরিচালনা করে থাকে সভাপতি সম্পাদক এক্ষিক রাজনৈতিক দলর উপলব্ধি করে

গতিকে তেনেকুৱা ক্ষেত্ৰত আচলতে কোনো ইয়াত বেয়া কথা আছে বুলি নাভাবো ভাৰতীয় জনতা পাৰ্টীৰ প্ৰতিনিধি ৰাজনৈতিক অসুখ হব একতা মাৰিব অসুখ পাৰিব আচলতে সেই কথাবিলাক নহয় সেই কথাবিলাকৰ কোনো প্ৰশ্ন নাই যে কিবা একতা পাৰিব একেলগে ইলেকশ্যন কৰাৰ কাৰণে একেলগে ইলেকশ্যন খেলিলে আমি

স্বাগতম জনাইছোঁ চৰ্চা কৰি আছোঁ এক দেশ এক নিৰ্বাচন প্ৰসংগ কি প্ৰয়োজন হ'ব ওঠৰটাকৈ সংবিধান সংশোধনীৰ প্ৰয়োজন হ'ব কি প্ৰয়োজন হ'ব ইয়াত আটাইতকৈ গুৰুত্বপূৰ্ণ কথাটো হ'ল যে চৰকাৰে এতিয়া কেনেদৰে ইয়াক আগবঢ়াই লৈ যায় তাৰ বাবে তিনিটা কথা কৈছে ৰাইজৰ ওচৰলৈ যাব আলোচনা কৰিব এখন বিশেষ কমিটি গঠন কৰিব আৰু তাৰপাছতহে সদনলৈ যাব কিন্তু এই কামটো এতিয়া কেনেদৰে কৰে সেইটো চাবলগীয়া হ'ব ৰাজনৈতিক দলসমূহৰ ভিতৰত গৰিষ্ঠ সংখ্যক ৰাজনৈতিক দলে ইয়াক সমৰ্থন কৰিছে আৰু বৃহৎ দলকে ধৰি কেইবাটাও দলে ইয়াৰ বিৰোধিতা কৰিছে গতিকে এইটো কথাও চাবলগীয়া হ'ব যে ইয়াৰ ৰাজনৈতিক গতিগোত্ৰ কি ধৰণে হয় মই দিলীপ শৰ্মা চলাইছোঁ বত্ৰিছটা দলে বত্ৰিছটা দলে কেন্দ্ৰীয় আমাৰ প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ বা যি সপোন বা আমাক কেন্দ্ৰীয় চৰকাৰৰ যিটো ইচ্ছা কিন্তু এই গোটেই বিষয়টোক সমৰ্থন জনাইছে বত্ৰিছটা দলে আৰু পোন্ধৰটা দলে বিৰোধিতা কৰিছে যি নহওক বাৰু বিৰোধিতা কৰিব বাৰু থাকিবই ডেম'ক্ৰেছিত কথাটো মই ক'বলৈ গৈছোঁ যে কথাটোতো ছিম্পুল ইয়াততো ইমান একো জটিলতালৈকে যাবলৈ কাৰণে কোনো বিষয় নহয় কাৰণ ইতিমধ্যে জেনেৰেলী লোকসভা নিৰ্বাচন সমগ্ৰ দেশত গোটেই দেশত একেলগে হৈছে সাতটা সাতটা ফেজত একেলগে হৈছে আনকি লোকসভা নিৰ্বাচনৰ লগতে এইবাৰো তিনিখন ৰাজ্যৰ বিধানসভা নিৰ্বাচন আছে উৰিষ্যা অৰুণাচল প্ৰদেশ অন্ধ্ৰপ্ৰদেশ তো তিনিখন ৰাজ্যতো একো অসুবিধা পোৱা নাই অৰুণাচলটো ক'ব গ'লে এটা সীমাত থকা ৰাজ্য এখন বাকী দুখন বাৰু আমাৰ কেন্দ্ৰীয় স্থলত আছে বা এইখন আছে একদম সীমাত থকা ৰাজ্য গতিকে এই তিনিখন ৰাজ্যৰ নিৰ্বাচন যেতিয়া অনুষ্ঠিত কৰিবলৈ গৈছিল বিধানসভা নিৰ্বাচন সেই তিনিখন ৰাজ্যৰ জনসাধাৰণে কোনো অসুবিধা পোৱা নাছিল গতিকে মই ভাবোঁ ইয়াত যিবিলাক আমি ধাৰণা আনিছো যিবোৰ চিন্তা আনিছো শংকা আনিছো এইবোৰ কথা আছে অমূলক এইবোৰ কথা বেছি আমি চিন্তা কৰি যদি আমি এইবোৰ কথা এতিয়া চিন্তা কৰি থাকোঁ দেশৰ প্ৰগতি কিন্তু বাধা গ্ৰ আমাৰ আচলতে পঞ্চাশ শতাংশ ৰাজ্যৰ নিৰ্বাচন লোকসভাৰ লগত দেখিছে দেখিছে হয় এতিয়াহে ৰাজ্যৰ সংখ্যা বৃদ্ধি পালে হয় যেতিয়া ৰাজ্যৰ সংখ্যা মানে পঁচিছ চাবিশ আছিল

সেই বিষয়বোৰ লৈ আমি সমালোচনা কৰিব পাৰো চৰকাৰখনকীয় কৰিবলৈ গৈছে নেকি সেইটোতো হোৱা নাই এতিয়া চাওক যদি দুই দলীয় কৰিব আজি আজি মই মনোৰঞ্জন কৈছে মনোৰঞ্জন তালুকদাৰ ডাঙৰীয়াই যে দুই দলীয় কৰিবলৈ গৈছে লোকসভা নিৰ্বাচনটো একেলগে হৈ আহি আছে তাততো দুইদলীয় নহয় তাতো কেইবাটাও দল বহুত দলে অংশগ্ৰহণ কৰি তাততো কোনো বাকীবোৰ দলেতো কোনো তাত শংকাৰ সন্মুখীন হোৱা নাই বাকী দল দলবোৰেতো কোনো অসুবিধাৰ সন্মুখীন হোৱা নাই এই দলবোৰেতো সমানে অংশগ্ৰহণ কৰিছে তেওঁলোকৰ সাংসদো জিকিছে কিমান দল নিৰ্বাচন জিকিছে এইবাৰ লোকসভাত কিমান এটা দল জিকিছে আপোনালোকে নিজে জানে সকলোৱে এতিয়া এইবিলাক কথাটো হৈছে কি মানুহক বিভ্ৰান্ত কৰিবৰ কাৰণে এটা যেতিয়া এটা গ্ৰেট ইনিচিয়েটিভ লোৱা হয় সেই ইনিচিয়েটিভটোৰ এগেইনষ্টত মানুহক বিভ্ৰান্ত কৰিবৰ কাৰণে কোৱা এইবোৰ হৈছে কোৱাৰ কিছুমান কথা এইবোৰ এইবোৰ কথা কোৱা হয় এতিয়া সাধাৰণতে এই কথাবোৰ নহয় এইবোৰ এটা অমূলক ধাৰণা কোনো দুদলীয় ইয়াত ব্যৱস্থা কৰিবলৈ যোৱা নাই আমাৰ দেশৰ মাল্টি পাৰ্টি ডেমক্ৰেচি এইটো থাকিবই এইটো দল ইয়াক কোনো অস্বীকাৰ কৰা নাই বিভিন্ন জাতি জনগোষ্ঠীৰ দেশ ইয়াত এইবোৰ থাকিবই গতিকে গতিকে এই বিষয়টো ৰাখিয়ে এই কামখিনি কৰিবলৈ বিচৰা হৈছে আমাৰ কথা হ'ল কি অতি চিম্পুল কথা যদি লোকসভা নিৰ্বাচন সমগ্ৰ দেশত সাত আঠটা ফেজত একেলগে সমগ্ৰ দেশত যিটো কৰিব পাৰিছে সেই সেইখিনি সময়ত বিধানসভা ৰাজ্য বিধানসভা কেইখনৰ নিৰ্বাচন অনুষ্ঠিত সুবিধা হ'ব বিৰোধী ৰাজনৈতিক দল বিলাকৰ অসুবিধা হয় মানে অলপ বেছিকে কোৱা হ'ব নহয় নিৰ্বাচন আয়োগৰ বাৰম্বাৰ কৈছে নিৰ্বাচন আয়োগ ব্যৱহাৰ কৰে এতিয়া মই যদি কংগ্ৰেছক সোধো আপুনিয়ে মই কংগ্ৰেছে উত্তৰ দিব নালাগে আপোনাৰ হাততো বেছি তথ্য আছে আপুনি আমাৰ সংবিধানৰ তিনিশ কংগ্ৰেছৰ ভাইলেট কৰা হ'ল নে বিজেপিৰ দিনত বিজেপি গণতান্ত্ৰিক ব্যৱস্থাক বিজেপি দলে সন্মান জনাই শ্ৰদ্ধা কৰে গতিকে কংগ্ৰেছৰ দৰে তেনেকুৱা বাৰে বাৰে দেশৰ গণতান্ত্ৰিক ব্যৱস্থাটোক তেওঁলোকে আহ অস্বীকাৰ কৰিবলৈ সমানে ওচৰৰ সমীৰে ওচৰলৈ অহাৰ আগতে তালুকদাৰ ডাঙৰীয়া ওচৰলৈ এবাৰ গৈছে তালুকদাৰ ডাঙৰে মই স্পষ্টভাৱে ক'ব বিচাৰিছোঁ ইয়াতে ওঠৰটা এমেণ্টমেণ্টৰ প্ৰয়োজন হ'ব বুলি জনা গৈছে এই ওঠৰটা এমেণ্টমেণ্টৰ বেছিভাগ এমেণ্টমেণ্টেই এটা এটা ব্যৱস্থালৈকে লৈ যাব গোটেই ইলেকশ্যন পদ্ধতিটোক এইটো অট'ক্ৰেটিক এটা চিষ্টেম আমাৰ দেশত আনিবলৈ চেষ্টা কৰিছে বা সেই সুবিধাটো হ'ব মই এটা কথা আকৌ ক'ব বিচাৰিছোঁ আজি এই ব্যৱস্থাটো যদি লাগু হৈ যায় তেতিয়াহ'লে ৰাজ্যৰ বিধানসভাবিলাক তেওঁলোকৰ যিটো অধিকাৰ ফাইভ ইয়াৰ্চৰ কাৰণে এখন চৰকাৰ নিৰ্বাচিত কৰে আজি আঠাইছ চনত যিকেইখন ৰাজ্যত নিৰ্বাচন আমাৰ প্ৰপজ আছে হ'ব লগা আছে সম্ভাৱনা হ'বয়ে আঠাইছ চনত যিখন চৰকাৰ ৰাইজে নিৰ্বাচিত কৰিব সেইখন চৰকাৰ এবছৰৰ কাৰণে কৰিব লাগে ৰাইজেতো নিৰ্বাচন টুৱেণ্টি ফ'ৰ ফাইভ ইয়াৰ্ছ এতিয়া আমি অসম পশ্চিমবংগ তামিলনাডু কেৰালা এই চাৰিখন ৰাজ্যত ছাব্বিছ চনত নিৰ্বাচন হ'ব তেওঁলোকৰ চৰকাৰ তিনি বছৰৰ কাৰণেতো নিৰ্বাচিত হোৱাটো অনুচিত কাৰণ জনসাধাৰণে ভোট দিব পাঁচটা বছৰৰ কাৰণে আৰু পাঁচটা বছৰৰ কাৰণে যেতিয়া নিৰ্বাচনক মানুহে অংশগ্ৰহণ কৰি চৰকাৰ পাতি লব সেই চৰকাৰখন তিনি বছৰতে বাধ্যতামূলক ভাৱে এই আইনৰ জৰিয়তে আজি আকৌ নিৰ্বাচনলৈকে যাব লাগিব আন এটা বিষয় যদি পঞ্চায়তৰ কথা কৈছো যে এশ দিনৰ ভিতৰত তালিকাৰে পৌৰসভাৰ নিৰ্বাচন অনুষ্ঠিত কৰিব লাগিব এই যিটো কথা কোৱা হৈছে এই কথাটোৰ জৰিয়তে ৰাজ্যৰ যিটো অধিকাৰ ৰাজ্যবিলাকে পঞ্চায়তটো পৰিচালনা কৰে পৌৰসভাৰ নিৰ্বাচন ৰাজ্যৰ এটা অধিকাৰৰ বিষয় এইটোক আকৌ বেছি চেণ্ট্ৰেলাইজ কৰি পেলাই ৰাজ্যৰ অধিকাৰটো সৰ্ব কৰা হব আৰু পঞ্চায়ত বা পৌৰসভাৰ নিৰ্বাচন বা অন্য নিকায়সমূহৰ নিৰ্বাচন এশ দিনৰ ভিতৰত অনুষ্ঠিত কৰা এখন ভোটাৰ তালিকাৰে যিটো প্ৰভিজনৰ কথা কোৱা হৈছে তাৰ কাৰণে হয়তো এমেণ্ডমেণ্ট কৰিব লাগিব আমাৰ কনষ্টিটিউশ্যনত

এক আকাৰলৈ আহিলেহে আমি ইয়াৰ বেনিফিট লোকচান হেৰি মানে লাভ এজ এ নেশ্যন কি কিমান উপকৃত হ'ব পাব্লিক কেনেকৈ উপকৃত হ'ব এইবোৰ আহিব কেতিয়া যেতিয়া একখনৰ মানে বডিটো মানে মূল কথাখিনি বনাই লয় এতিয়া এখেতসকলে অন প্ৰিঞ্চিপল এটা প্ৰস্তাৱ ল'ব প্ৰস্তাৱ লৈছে আৰু সেই প্ৰস্তাৱটো কেবিনেটত পাছ হৈছে আৰু তাতে কেইটামান কথা তেওঁলোকে বেছিক কথা কেইটামান মৌলিক কথা কেইটামান দেখুৱাই দিছে এইবিলাক এইবিলাক এনেকুৱা কৰিব মানে ওৱান ইলেকশ্যন ওৱান নেশ্যন কৰিব পাৰি বুলি কয় এইবিলাক কৰিব পাৰি এতিয়া কেবিনেটৰ কথাখিনি পাৰ্লিয়ামেণ্টত তেখেতসকলে প্ৰস্তাৱ আকৰে যদি পাছ হৈ যায় তেতিয়া এই মডেলিটিটোৰ পিছলৈ আহিব আমি এতিয়া কিছুমান কথা এনেকৈ কৈ আছোঁ যে ধৰক দুটা পাৰ্টি হ'ল দুটা পাৰ্টি হ'লে কিছুমান কথা বেনিফিট আছে কিছুমান অসুবিধা আছে দুটা পাৰ্টিত বেনিফিটটো মই আপোনাক কৈছোঁ যেতিয়া ইলেকশ্যনৰ গোটেই খৰচটো ফাইনেন্সটো গভৰ্ণমেণ্টে বহন কৰিব ইলেকশ্যন কমিশ্যনে বহন কৰিব তেতিয়া পাব্লিক ডিবেটৰ কাৰণে মাতিব লাগিব মাল্টি পাৰ্টিত কি হ'ব এশটা পাৰ্টি আছে এশটা কেণ্ডিডেট আহিব লাগিব কিন্তু দুটা পাৰ্টি হ'লে লিমিটেড পাৰ্টি হ'লে দুটা কেণ্ডিডেট হ'ব দুটা কেণ্ডিডেট মাজত পাব্লিক ডিবেট হ'ব এতিয়া যিটো আমেৰিকা হৈ আছে সেইকাৰণে কিন্তু আমাৰ গণতন্ত্ৰ আৰু সংবিধানৰ যিটো আহক পাৰ্লিয়ামেণ্টত তেওঁলোকে প্লেচ কৰক কৰাৰ পিছত তাৰ যিমান বেছিক কথা আছে বেছিকৈ পাৰ্লিয়ামেণ্টত প্লেচ কৰাৰ আগতে দুটা কথা আছে এটা হ'ল ৰাজহুৱা মতামত ল'ব শুনানি হ'ব ইয়াৰ ৰাজহুৱা মতামত ল'ব ইয়াৰ কাৰণে কৰ্ডিনেশ্যন ব্যৱস্থাও গ্ৰহণ কৰি দিব এই কথাটোও কৈছে তাতে নহয় ওলে এইটো বিজেপিৰো ফৰ্মুলা নহয় বা কংগ্ৰেছৰো ফৰ্মুলা নহয় এ জে পিৰো ফৰ্মুলা নহয় কনষ্টিটিউচন আৰম্ভ হোৱাৰ পিছত ফিফটি ওৱানত প্ৰথম ইলেকশ্যনটো ওৱান নেশ্যন ওৱান গতিকে এতিয়া এইটো মোদীৰ এইটো জয়নাথ শৰ্মাৰ এইটো অমুকৰ এইবিলাক কেডেট লোৱা সময় নহয় আৰু ইয়াৰ বেনিফিটটো হ'বনে ইয়াৰ পাব্লিক চাফাৰ হ'ব বা গণতন্ত্ৰত কিবা আঘাত পৰিব আজিৰ দিনটোত মই কেনেকৈ কওঁ গোটেই বেছি কথাটো আলোচনা হোৱাই নাই আৰু এইবাৰ আমি পোৱা নাই আজি কে ভি মানে টি ভিত নিউজ এটা পালোঁ কেবিনেটত পাছ হৈছে এতিয়া কেবিনেটত পাছ হোৱাৰ পিছত মৌলিক ধাৰাটো তেওঁলোকে কোনফালে লৈ গৈছে এইটো বিতংকৈ মই জনাৰ পিছত মোৰ নিজৰ নিজস্ব অপিনিয়ন দিবলৈ সুবিধা হ'ব এতিয়া যিবোৰ কথা কৈছোঁ অন দি বেচিছ অফ এজামছত অনুমানৰ ওপৰত আৰু অনুমানৰ ওপৰত আমি কথাবোৰ কোৱাৰ উচিত নহয় বুলি মই ভাবোঁ আৰু মই আশা ৰাখিছোঁ যে চৰকাৰে যি ধৰণে এই বিষয়টো লৈ যাব বিচাৰিছে এই বিষয়টোত তেখেতসকলৰ যিটো উদ্দেশ্যত তেওঁলোকৰ জনসাধাৰণৰ উপকৃত হ'ব এইখিনি জনাওক ৰাইজক আমি জানি সকলোৱে ভাল পাম মই আহিছো দুৰ্গা দাস বড়ো ডাঙৰীয়া আচলতে দুৰ্গা দাস বড়ো জয়নাথ ডাঙৰীয়া অকণমান উল্লেখ কৰিছে মই কথাটোকে মোৰ লাভত সমাপ্তিত মই কব বিচাৰিছো এইটো আচলতে মই আৰম্ভণিত কৰাই কৈছো যে এইটো কোনো ব্যক্তিগত ৰাজনৈতিক দলৰ লাভান্ভৰ প্ৰশ্ন নাই আজি সন্দেহ উপজিছে ভাৰতীয় জনতা পাৰ্টীৰ চৰকাৰে পুনৰবাৰ এক দেশ এক ইলেকশ্যনটো তেওঁলোকে ইমপ্লিমেণ্ট কৰিব খুজিছে বিৰোধী ৰাজনৈতিক দলবিলাকে সন্দেহ কৰাটো অতি স্বাভাৱিক কথা আমিও বিৰোধী আসনত আছো আমি বিচাৰিম তেওঁলোকে ইতিমধ্যে কৈছে কেইবাটাও ষ্টেপ আছে তিনিটা ষ্টেপ তেওঁলোকে নিজেই উল্লেখ কৰিছে যদি ষ্টেপ বাই ষ্টেপ ৰাইজৰ পৰাও যদি মতামত লোৱা হয় ৰাজনৈতিক দলবিলাকো যদি মতামত দিবলৈ সুবিধা পায় একেবাৰে শেষত পাৰ্লিয়ামেণ্টত তেওঁলোকে সংশোধনী দিব পাৰিব তেওঁলোকে পাৰ্লিয়ামেণ্টতো যিখিনি লেপ্স হব বা ৰাজ্যত নিৰ্বাচন একেলগে হোৱাৰ পিছত ৰাজ্য চৰকাৰসমূহৰ যদি কিবা লোকচান হবলগীয়া বিষয় তাতে দেখা পায় গতিকে এই ধৰণৰ কথাবিলাক যেতিয়া আলোচনা হব তেতিয়া মই ভাবো এটা এটা ছবি এটা আমি দেখিবলৈ পাম

সেইবিলাকতো হৈ আছিলে কিন্তু বিভিন্ন সময় সময় তেনেকে পাৰ হ'ল বিভিন্ন ৰকমৰ কথা বতৰা বিলাক হল হোৱাৰ পিছত বিভিন্ন ৰাজ্য়ৰ নিৰ্বাচন বিলাক এনেধৰণৰ হল গতিকে মই ভাবো যে সকলো ৰাজনৈতিক দলৰ লগত সুন্দৰভাৱে কথা পাতি এইটো কৰিলে সকলোৰে কাৰণে দেশৰ কাৰণে ভাল আৰু আজি প্ৰাৰম্ভিক পৰ্যায়ত আছে কেবিনেটৰ সিদ্ধান্ত হৈছেহে এতিয়া পাৰ্লামেণ্টত আহিব বিভিন্ন ডিচকাশ্যন হব ডিচকাশনৰ পিছত লেখুনা ইয়াত আছে আৰু তাৰ পিছত গোটেইখিনি আৰু গোটেইখিনি কথা যেতিয়া ওলাই আহিব তেতিয়া ৰাইজে ইয়াৰ মতামতটো তেখেতসকলে দিব গতিকে যিদৰে দিলীপ দিলীপ শৰ্মা ডাঙৰীয়াই কৈছে যে বিজেপি বিজেপিক বিজেপিক জানো বিশ্বাস কৰিব পাৰি কেনেকুৱা ধৰণৰ ভুৱা প্ৰতিশ্ৰুক্তিবিলাক দি তেওঁলোকে বিশ্বাস কৰিম গতিকে এই গোটেইখিনি কথা আছে মই ভাবো যে এতিয়া পাৰ্লামেণ্টত আহিব চিলেক্ট কমিটিত যাব ৰাইজৰ মাজত যাব আলোচনা হব তাৰ পিছত যি সিদ্ধান্ত হয় পৰৱৰ্তী পৰ্যায় বিলাকত সেইদৰে আমি দেখা যাব হয় আমি আগবঢ়াই নিবেকে গুৰুত্বপূৰ্ণ কথা হয় নহয় বিজেপিক বিৰোধী দল যিখিনি বিৰোধী দল আছে তেওঁলোকে বিশ্বাস কৰাই নকৰে কুৱেশ্যনটো নহয় কুৱেশ্যন ৰাইজৰ বিশ্বাসটো আছে নাই ৰাইজৰ বিশ্বাসটো বিজেপি দলৰ ওপৰত আছে তৃতীয়বাৰ চৰকাৰ হৈছে প্ৰধানমন্ত্ৰীৰ পদত মোদী ডাঙৰীয়া তৃতীয়বাৰ অকণমান অধিষ্ঠিত হৈছে জৱাহৰলাল নেহৰু ডাঙৰীয়া আছিল এতিয়া জৱাহৰলাল নেহৰু আছিল প্ৰথমতে এতিয়া মোদী ডাঙৰীয়া থাৰ্ড টাইম প্ৰাইম মিনিষ্টাৰ হৈছে গতিকে দেশৰ জনসাধাৰণৰ সেই বিশ্বাস আস্থাটো বিজেপি দলৰ ওপৰত আছে বিৰোধীত আছে নাছিলে সেইটো ডাঙৰ কথা নহয় কিন্তু মই ক'বলৈ গৈছোঁ কি অনুমানৰ ওপৰত ভিত্তি কৰি আমাৰ জয়নাথ বাইবাৰ ধুনীয়াকৈ কথা কেইটামান আপোনালোকক বুজাই দিছে আৰু মই সেইখিনিয়ে মূল কথা যে এই কথাবিলাক এতিয়া পাৰ্লিয়ামেণ্টত আহিব আলোচনা হ'ব আপোনালোকৰ দল আছে তাত আপোনালোকৰ দলে তাত পাৰ্টিচিপেট কৰিব আৰু ইতিমধ্যে ষ্টেক হ'ল্ডাৰৰ ওচৰত গৈছে কমিটিখনে কমিটিখনে ষ্টেক হোল্ডাৰৰ ওচৰত গৈছে আৰু এতিয়া সকলোবোৰ যিবোৰ দল পাৰ্লিয়ামেণ্টৰ আছে সকলোৱে আলোচনা কৰিব তাৰপিছত এনেকুৱা এটা সিদ্ধান্ত হ'ব আৰু বিভিন্ন ধৰণে এই আলোচনা হ'ব এই কথাবিলাক কিন্তু আমি ক'বলৈ গৈছোঁ কি এই গোটেই ব্যৱস্থাটোৰ জৰিয়তে আজি ওৱান নেশ্যন ওৱান ইলেকশ্যনৰ জৰিয়তে দেশখনৰ সামগ্ৰিক উন্নয়ন যাতে কোনো কাৰণত বাধাগ্ৰস্ত নহয় তাৰ কাৰণে মোদী ডাঙৰে ব্যৱস্থা কৰিছে আৰু দ্ৰুত উন্নয়ন যাতে আগবঢ়াই নিব পাৰে যাতে তেখেতৰ যিটো সফল ঊনৈছশ সাতচল্লিছ চনত এখন বিকশিত ভাৰত আৰু সমগ্ৰ বিশ্বৰ ভিতৰত ভাৰতবৰ্ষক যদি এক নম্বৰ ৰাইজে কিন্তু মই যিটো কব বিচাৰিছো জয়নাথ শৰ্মাই যেনেকৈ দুই দলীয় গণতন্ত্ৰৰ প্ৰতি সপক্ষে মন্তব্য দিছে মই ইয়াত জয়নাথ শৰ্মা ডাঙৰীয়াই কওক ৰাজ্যৰ যিটো অধিকাৰ পঞ্চায়ত পৌৰসভা নিৰ্বাচন পতা যিখন আজি প্ৰতিবেদন আহিছে বা কেবিনেটত পাছ কৰিছে এশ দিনৰ ভিতৰত কৰিব তাত ৰাজ্যৰ অধিকাৰটো কেনেকৈ সুনিশ্চিত হব পঞ্চায়ত আৰু পৌৰসভা এই

বাৰে বাৰে আৰু তাতে কিমান খৰচ আছে মই চৰকাৰত আছিলো মই অলপমান অনুমান কৰো আপুনি বহুত দীঘলীয়া সময়ত ৰাজনৈতিক দলটো বুজি পাইছে এতিয়া হ'ল ইলেকশ্যন কেন্দ্ৰ লোকসভাৰ ইলেকশ্যন এশ দিন আগত হ'ল এশ দিন পিছত পঞ্চায়ত ইলেকশ্যন হ'ল আপোনাৰ লোকচান ক'ত আমাৰ লোকচান ক'ত সেইটো ৰাইজক আপুনি বুজাই দিব নোৱাৰিব নহয় দাদা শুনক মই আপোনাক কৈছো একেটা সময়ত সমগ্ৰ দেশত মিউনিচিপালিটিৰ পঞ্চায়তৰ নিৰ্বাচন হব কোনে কৈছে যে সেইটো কেন্দ্ৰীয় নিৰ্বাচন আয়োগে পাতিব ৰাজ্যিক নিৰ্দিষ্ট পাতিব ৰাজ্যিক নিৰ্বাচন আয়োগবোৰে সেই নিৰ্বাচন পাতিব কেন্দ্ৰীয় ধন্যবাদ জনাইছো সকলোকে আৰু আশা কৰিছো যে এইটো সমগ্ৰ বিষয় এটা বিতৰ্কৰ বিষয় দুই দলীয় ৰাজনৈতিক ব্যৱস্থা আমাৰ গণতন্ত্ৰৰ যি আমাৰ যি উদ্যম এই উদ্যমৰ পৰিপন্থী গতিকে সেইটো যদি সলনি হয় তেনে ভাৰতৰ ৰাইজে জনতাৰ মতামত লাগিব নিৰ্বাচন একে সময়তে হৈয়ে আহিছিল আৰু বহুসংখ্যক ৰাজ্য অন্ততঃ পঞ্চাছ শতাংশ ৰাজ্যৰ নিৰ্বাচন আজি অলপ দিনৰ আগলৈকে হৈয়ে আছিলে এতিয়াহে মাত্ৰ চাৰি পাঁচখন ৰাজ্যৰ হয় লোকসভাৰ সৈতে গতিকে সেইটো বৰ ডাঙৰ কথা নহয় টকা ৰাহি হ'ব এইটোও হয় কিন্তু অন্যান্য বিষয়বোৰ আছে আৰু চৰকাৰে লোক লোকসভা বা বিধানসভাৰ নিৰ্বাচনৰ লগতে পৌৰ নিবিগমৰ নিৰ্বাচনৰ তাৰিখটোৰ ক্ষেত্ৰতো কিমান হস্তক্ষেপ কৰিব এইটো কিন্তু চাবলগীয়া কথা আছে আৰু যদি চৰকাৰে ৰাজ্যসমূহক তাতকৈ যদি এটা পৰামৰ্শ দি থয় যে আপোনালোকে পাতক সেইটো কৰিলে বেছি ভাল হ'ব ৰাজ্যসভাকো এই সমগ্ৰ সংবিধান সংশোধনী আইন সংশোধনী প্ৰক্ৰিয়াৰ সৈতে জড়িত কৰি ৰাজ্যসভাৰ মতা মতামত ল'ব লাগিব আৰু যিহেতু এই আইন সংবিধান সংশোধন কৰিলে ৰাজ্য চৰকাৰসমূহলৈ নটিফিকেশ্যনৰ কাৰণে পাৰিত অনুমোদনৰ কাৰণে আহিব লাগিব গতিকে ৰাজ্যসমূহেও নিজৰ কথা ক'বলৈ সুযোগ পাব আশা কৰিম সকলো পক্ষৰে মতামত লৈহে এই ব্যৱ ব্যৱস্থাটোত চৰকাৰে সিদ্ধান্ত ল'ব ধন্যবাদ জনাইছোঁ সকলোকে মই জনসামৰণি মাৰিছোঁ Report presented by Sunrise